আৰ্তজনৰ ওচৰত প্ৰেৰণা। প্ৰেৰণাৰ বস্ত্ৰ বেংকলৈ অভূতপূৰ্ব সঁহাৰি। প্ৰেৰণা দা মিছন কটন কলেজিয়েটৰ প্ৰাক্তন কেইজনমান ছাত্ৰ বহুদিনৰে পৰা এটা সপোনে খেদি আছিল তেওঁলোকক। সপোন আছিল মানুহে মানুহৰ বাবে কিবা এটা কৰাৰ। অৱশেষত সপোনটোৱে ডিচেম্বৰ মাহত লাভ কৰিলে পূৰ্ণাংগ ৰূপ। জন্ম হ'ল প্ৰেৰণা দা মিছনৰ। বস্ত্ৰ বেংকৰ জৰিয়তে বস্ত্ৰ সংগ্ৰহৰ অভিযানৰ লগতে আৰ্তজনক বস্ত্ৰদান প্ৰেৰণা দা মিছনৰ। ব্যৱহাৰযোগ্য পুৰণি কাপোৰ সংগ্ৰহ কৰি আৰ্তজনক বিতৰণ কৰে প্ৰেৰণা দা মিছনে। লগতে প্ৰেৰণা দা মিছনৰ উলুবাৰীস্থিত শাখাৰ পৰাও নিব পাৰে বস্ত্ৰ। মিছনৰ উদ্যোগত আমি যিটো বস্ত্ৰ বেংক আৰম্ভ কৰিছোঁ, আচলতে আমি অসমৰ ৰাইজৰ অভূতপূৰ্ব সঁহাৰি পাইছোঁ। আচলতে বিভিন্ন অঞ্চলৰ মানুহে আহি আমাক ইয়াত কাপোৰ দিছে, সাধাৰণ দুখীয়া যিসকল দৰিদ্ৰ জনগণ আছে তেওঁলোক দিবৰ কাৰণে। আৰু আমি ইয়াত কাপোৰবিলাক যেনেকৈ দিছে তেনেকৈ দিয়া নাই। কাপোৰবিলাক আমি যিমান পাৰোঁ ধুই মেলি ইস্ত্ৰি কৰি আৰু বহু সময়ত নতুন কাপোৰ গৈছে, বহুত নতুন কাপোৰ আমি বিলাইছোঁ, বহুত আহি আমাক দিছে। আৰু এই গোটেইখিনি কাপোৰ আমি বিভিন্ন প্ৰান্তত বিলাইছোঁ। হঠাতে বানপানী চানপানী দেখি থাকোঁ, আগতেও এইবোৰ কৰোঁ। হঠাতে মনত আহিল যে মানে ঘৰৰ লাগতিয়াল কাপোৰখিনি ভাল বস্তুখিনি কেলৈ মানুহৰ ঘৰবোৰ চাফ কৰি দিওঁ। মানুহৰ নিজৰ নিজৰ ঘৰবোৰ চাফ কৰিব যাওঁতে ৰাইজৰ ঘৰ চাফ হৈ আছে। মানে আমাৰ গ্ৰুপত এৰি দিছিলোঁ লগ বন্ধুৰ মাজত। এই লগ বন্ধুৰ পৰা মেছেজ কৰিলে আমাৰ পৰিয়ালত পালেগৈ আৰু তাৰপিছত বস্তুটো প্ৰসাৰ পাই আমি মানে মানুহৰ যিটো সমৰ্থন দেখিলোঁ, আমি দেখিলোঁ যে নহয় কামটো অলপমান বেংক হিচাপে কৰাই ভাল হ'ব। আনহাতে প্ৰেৰণাৰ যোগেৰে বস্ত্ৰদান কৰি আনন্দিত বহুজন। মোৰ মানে বহুত দিনৰ পৰা খুব ভাল লাগিলে, মই ফেচবুকত পালোঁ। বহুত দিনৰ পৰা ভাবি আছিলোঁ দিম, বহুত কাপোৰ জমা হৈ আছে, ক'ত দিম ক'ত নিদিম। এইটো মানে ইমান সুবিধা হৈ গ'ল, সব ধৰণৰে কাপোৰ আছে, ধৰা যোনবোৰ আমাৰ ভাল হৈ আছে কিন্তু আমি ইউজ কৰা নাই। শনিবাৰে আছোঁ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যও অংশীদাৰ হয় এই বস্ত্ৰ বেংকৰ। প্ৰেৰণাৰ জৰিয়তে আৰ্তজনলৈ আগবঢ়াই 200খন কম্বল, লগতে সকলো ৰাইজকে সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায় ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। চ' কটন কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 78 বেটছ তেখেতসকলে এই বস্ত্ৰ বেংকটো আৰম্ভ কৰিছে আৰু অসমৰ ভিতৰতো প্ৰথম এনেধৰণৰ বস্ত্ৰ বেংক আৰম্ভ কৰা। আৰু প্ৰতিটো পৰিয়ালত কাপোৰ থাকে, ভাল ভাল কাপোৰ থাকে, গতিকে সেই কাপোৰবোৰ এই বস্ত্ৰ বেংকত ৰাইজে জমা দিব পাৰে। আৰু জমা দিয়াৰ পিছত কাপোৰবোৰ ধোৱা হয় আৰু ধোৱাৰ পিছত যিসকল যি ব্যক্তিক প্ৰয়োজন, যিটো পৰিয়ালৰ প্ৰয়োজন, সেই পৰিয়ালে বিনামূলীয়াকৈ দিয়া যায়। গতিকে আমি ৰাইজৰ প্ৰতি আমাৰ অনুৰোধ, প্ৰতিটো পৰিয়ালত শিশুৰ পৰা মহিলা পুৰুষ বয়সস্থ মানুহ প্ৰত্যেকৰে ব্যৱহাৰ কৰি ৰৈ যোৱা কাপোৰ থাকে, ভাল ভাল কাপোৰ থাকে, সেই ভাল ভাল ৰৈ যোৱা কাপোৰবোৰ এই বস্ত্ৰ বেংকত জমা দিবৰ কাৰণে আমি ৰাইজৰ প্ৰতি অনুৰোধ জনাইছোঁ। উল্লেখ্য যে গুৱাহাটীৰ সমীপৱৰ্তী বিভিন্ন এলেকাত বিগত 1.5 মাহ ধৰি তেওঁলোকে বিতৰণ কৰি আহিছে বস্ত্ৰসমূহ। ভিডিঅ' জাৰ্নেলিষ্ট দিদম ব্ৰহ্মৰ সহযোগত দীপাঞ্জলি শৰ্মাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।